কৃষি ক্ষেত্রত কোটি কোটি টাকার ক্ষতি হয়ে গেছে। বিশেষ করে আমার শাকসবজির ক্ষেত্রত, আমার এই কোকিলা অঞ্চল, তারপিছত চলাকুড়িয়া, চাকলা, নাম্বারপাড়া, গোলাপাড়া, কীর্তনপাড়া, জপিয়া, এই সমগ্র অঞ্চলত যে শাক সবজি বা কৃষি ক্ষেত্রত কোটি কোটি টাকার ক্ষতি হয়ে গেছে ইতিমধ্যে, সেই ক্ষেত্রখিনি আমি কোনো পদ্ধতি রিকভারি করব নোৱাৰো। গতিকে মই চৰকাৰক অনুৰোধ জনাইছোঁ যাতে অতি সোনকালে কৃষকসকলক এটা সহায় সাহায্য আগবঢ়াই তেওঁলোকক এটা আগুৱাই নিয়াৰ এটা ব্যৱস্থা কৰে যেন এইখিনি আমাৰ ধুমৰা খেতিত বহুত ক্ষতি হৈছে, বাগান খেতি ক্ষতি হৈ গৈছে, কি মৰি গৈছে, মৰি গৈছে একবাৰ পানী। এই অঞ্চলৰ শাক পাচলি ধৰক আমাৰ ভাৰতবৰ্ষৰ এনেকুৱা এটা জাগা নাই যে এইটো জাগাত নাযায়। দিল্লী, হাৰিয়ানা, মুম্বাই, গুজৰাট, শ্বিলং, অৰুণাচল চব জাগাত আমাৰ ধৰক এই অঞ্চলৰ শাক পাচলি যায়। কিন্তু এনেকুৱা ক্ষতি হৈছে আমাৰ এইটো অঞ্চলত, এইটো ক'ব নোৱাৰি, তাৰমানে কৃষক মৰিব লগা হৈছে, একেবাৰে শেষ হৈছে, নিজৰ পইচা দি কৰিব লগা হৈছিল। আজিলৈকে সিহঁতে এক কেজি চব্জি বিক্ৰী কৰিব পৰা নাই, সিহঁতে মৰিব লগা হৈছে। নাই, ইয়াতে নিজা খৰচ নিজৰ পকেটৰ পইচা দি কৰিছে, চৰকাৰৰ এক টকা অনুদান পোৱা। আহিছিল, আহি আমাৰ সৰজমিন তদন্ত কৰিলে, চব্জি খেতিবিলাক চাইয়ে গ'ল। এতিয়া আমি চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনাওঁ যাতে শাক চব্জি কৰা মানুহক কিছু আৰ্থিক সহায় কৰিব পাৰে, তেনেহ'লে মানুহবিলাক বা তেওঁলোকে বহুত কষ্ট খাব লাগিব। আমাৰ অঞ্চলত যিবিলাক চব্জি খেতি আছিল ক'বলৈ গ'লে 100% ডঙা হৈ গ'ল। আজিও আপুনি চালে গম পাব, কেৱল মৰা পাতবিলাক আছে, জাকাবিলাক আছে, তাৰ বাহিৰে একো নাই, লোকেলত চব্জিয়ে নাই। আপোনাৰ পটল কওক, কচু কওক, যিটো কচু 25 টকাত আছিল, এতিয়া 20 টকা 25 টকা আছিল, এতিয়া 40 টকা 45 টকা। পটল নাই বুলিয়ে ক'ব পাৰি, যদিও 70-80 টকা তথাপি নাই বুলিয়ে ক'ব পাৰি। এতিয়া যিবিলাক খাইছোঁ চব বাহিৰৰ, কিন্তু বাহিৰৰ বেপাৰীয়েও সুবিধা লৈছে। আপোনাৰ আমাৰ ইয়াততো নায়ে, বজাৰত গ'লে আপোনাৰ চব্জি মাৰ্কেটত জুই লগা চব্জি পোৱাও নাযায়, তথাপি আপোনাৰ 70-80 টকা যদি খাই আছোঁ, সেইবিলাক দেখাততো ভাল নহয়। আগত এইবিলাক ৰিজেক্ট আছিলে, ৰিজেক্টে এতিয়া 2-3 ঘণ্টা দামত বেছি দামে খাই আছোঁ। খেতিয়কবিলাকৰ খেতিবিলাক নষ্ট হৈ গ'ল বানপানীৰ কাৰণে, আৰু সাধাৰণ কৃষক শ্ৰেণীৰ মানুহ তেওঁলোকৰ খেতিপথাৰ নষ্ট হৈছে। এতিয়া আমাৰ নিচিনা মানুহে এতিয়া বস্তু আমি কেঁচা মাল, আমি কেঁচা চব্জি নাপাওঁৱে, এনেকুৱা আমাৰ সমস্যাৰ সৃষ্টি হৈ গ'ল। আমি এতিয়া বজাৰত নাপাওঁ খাবলৈ হৈছে, যে বস্তু কেঁচা চব্জি কিনিব পৰা নোহোৱাই হৈছে, কাৰণ বজাৰত যিখিনি দাম বস্তুই পোৱা নাযায়, দাম হ'লেও বস্তুই পোৱা নাযায়, এইটো হৈছে মেইন সমস্যা। খেতিয়কবিলাকৰ খেতিবিলাক নষ্ট হৈ গ'ল বানপানীৰ কাৰণে, আৰু সাধাৰণ কৃষক শ্ৰেণীৰ মানুহ তেওঁলোকৰ খেতিপথাৰ নষ্ট হৈছে। এতিয়া আমাৰ নিচিনা মানুহে এতিয়া বস্তু আমি কেঁচা মাল, আমি কেঁচা চব্জি নাপাওঁৱে, এনেকুৱা আমাৰ সমস্যাৰ সৃষ্টি হৈ গ'ল। আমি এতিয়া বজাৰত নাপাওঁ খাবলৈ, চব্জি নাই।